স্বাগতম জানাইছোঁ। বলকচোন, মোৰ লগতে আনন্দ মেলা চাবলৈ যাওঁ বলক, যিহেতু তালাপতে মোৰ নিচেই ঘৰৰ ওচৰতে পাতিছে। বলকচোন চাবলৈ যাওঁ বলক। আহি আহি আমি ইয়াত সোমাব লৈছোঁ। এয়া তালাপত আনন্দ মেলা চব মানুহ কিমান হৈ গৈছে। লগাবি মই লগাম দেই চুৰ কৰি। আমাৰ এইটো সুশান্ত দা পাইছে, চক 20 টকাৰ টিকেট দি ভাল এখন প্ৰাইজ এখন পালে, যাতে আপোনালোকে আহিব ভালকৈ। এই আমাৰ সুচন্দা বন্ধুক লৈ মাৰি আছে।